স্টুডিওত মই দীপাংকৰ তামুলি। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল। এই মুহূৰ্তত ডাঙৰ খবৰ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। এজাহাৰ দাখিল কৰিছে অভয়াপুৰীত মিয়া সন্দৰ্ভত মন্তব্য আগবঢ়াইছিল মুখ্যমন্ত্ৰীয়ে, মিয়াক চাফা কৰি দিম বুলি কৈছিল, আৰু সেইবাবেই এজাহাৰ দাখিল কৰা হৈছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল, মিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ। অভয়াপুৰীত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দিলে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে, অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এজাহাৰ। বঙাইগাঁও জিলা সমিতি, অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ বঙাইগাঁও জিলা সমিতিয়ে দাখিল কৰিছে এজাহাৰ। এই মুহূৰ্তৰ ডাঙৰ খবৰ, মিয়াসকলক চাফা কৰি দিম বুলি কোৱা প্ৰসংগত এজাহাৰ দাখিল কৰা হৈছে। অভয়াপুৰী থানাত সংগঠনটোৱে দাখিল কৰিছে এজাহাৰ। বিগ ব্ৰেকিং, মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল। অভয়াপুৰী থানাত সংগঠনটোৱে দাখিল কৰিছে এজাহাৰ। মিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে মন্তব্য আগবঢ়াইছিল, মিয়াক চাফা কৰি দিম বুলি কৈছিল, আৰু সেইবাবেই এজাহাৰ দাখিল কৰা হৈছে। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে দাখিল কৰিছে অভয়াপুৰী থানাত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ। মিয়া সন্দৰ্ভত মন্তব্য আগবঢ়াইছিল মুখ্যমন্ত্ৰীয়ে, আৰু সেই মন্তব্যৰ বাবে এজাহাৰ দাখিল কৰা হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে। অভয়াপুৰী থানাত দাখিল কৰা হৈছে এজাহাৰ। মিয়া প্ৰসংগটোৱে গৰম কৰিছে ৰাজ্যৰ ৰাজনীতি, আৰু তাৰ মাজতেই অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। অভয়াপুৰী আৰক্ষী চকীত, অভয়াপুৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, এইবাৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ। মিয়াসকলক চাফা কৰি দিম বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে, আৰু সেই বক্তব্যৰ বাবেই এজাহাৰ দাখিল কৰা হৈছে। যোৱা 13 তাৰিখে কলাক্ষেত্ৰ গুৱাহাটীত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সাংবিধানিক পদত থাকি যি অসাংবিধানিক বক্তব্য দিছে, তেখেতক প্ৰথম গৰিহণা দিছোঁ। আৰু তেখেতে এইখন ৰাজ্যৰ মুখ্যমন্ত্ৰী হৈ পেলাই, তেওঁ এখন জিলাৰ বা এখন পঞ্চায়তৰ মুখ্যমন্ত্ৰী নহয়, তেওঁ এইখন ৰাজ্যৰ, এই অসমৰ মুখ্যমন্ত্ৰী হৈ পেলাই